যি স্থানৰ কথা ইতিমধ্যে উল্লেখ কৰি থকা হৈছে, মোৰ পিছফালে বৰুৱা চাৰিআলি আছে আৰু বৰুৱা চাৰিআলিৰ পৰা প্ৰায় 70 মিটাৰ 80 মিটাৰ দূৰত আহি এই স্থানতে মই যি স্থানত বৰ্তমান ৰৈ আছোঁ এই স্থানতে সেই ঘটনাটো সংঘটিত হৈছিল পুৱা ঠিক 6 পৰা 6:30 বজাৰ ভিতৰত। আৰু মোৰ পিছফালে সেয়া কেমেৰা হয়তো ঢুকি পাব, কে বি ৰোডৰ সংযোগ ঘটিছে, গতিকে বৰুৱা চাৰিআলিৰ পৰা কে বি ৰোডৰ মাজত এই ঠাইডোখৰ ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে 5:00 পৰা 7 বজা পৰ্যন্ত ৱাকিং জ'ন হিচাপে ঘোষণা কৰা আছে আৰু তাত তেওঁ ৰাইজ খোজকাঢ়িবলৈ আহে আৰু সদায় অহাৰ দৰে এই ডাক্তৰ নাৰায়ণ বৰদলৈও আহিছিল আৰু নাৰায়ণ বৰদলৈ ইয়াৰ পূৰ্বেও বিভিন্ন এনেধৰণৰ ঘটনাৰ সাক্ষী ইতিমধ্যে আছে। মই কথাবোৰ ক'ম বা পাতিম পাৰ্থ, কিন্তু তাৰ আগমুহূৰ্তত যিগৰাকী এম্বুলেঞ্চৰ চালক আছিল চালকগৰাকী বৰ্তমান মোৰ সৈতে আছে, মই চালকজনৰ সৈতে কথা পাতি ল'বলৈ চেষ্টা কৰিম। দাদা, প্ৰথমতে গোটেই কথাটো জানোচোন, আপোনাৰ পৰা কি হৈছিল আচলতে? আজি পুৱা 6 বজাৰ পৰা যোৰহাট জে ডি এছ খেলপথাৰৰ পৰা মানে এটা মাৰাথান আছিলে, কে বি ৰোড হৈ গড়ালি হৈ এ টি ৰোড হৈ আকৌ ইয়ালৈকে। আমি এনেকৈ আহি আছোঁ, ৰাস্তাত দুজনী ছোৱালী মানে দৌৰি থাকোঁতে পৰিলে, আমি এম্বুলেঞ্চতে ডক্টৰে ট্ৰিটমেণ্ট দি পেলাই লৈ আহিছে। এই জাষ্ট এই জেগাকণ পাওঁতে য'ত মানে আজি ইঞ্চিডেণ্টটো হৈছিলে, এই জেগাকণ পাওঁতে এজনে ৰখালে, তেতিয়া কোনে ৰখাইছে, টুপিটো পিন্ধি আছিলে, ধৰিব পৰা নাই ডক্টৰ। তাৰপিছত দেখিলোঁ ডক্টৰ নাৰায়ণ বৰদলৈ। তাৰপিছত বোলে ইয়াত এম্বুলেঞ্চ কাক সুধি পেলাই ভৰালি, বোলো আমি এনেকুৱা ডিউটি চলি আছে, ইয়াত বোলে ডিউটি চিউটি কতো কথা নাই, ইয়াত বোলে ভৰাব নাই, এইটো ৱাকিং জ'ন হয় 7টা বজালৈকে ভৰাব নাই। মই বোলো নহয়, ইয়াত এইটো হেৰি বোলো আজি খেলৰ কাৰণে হেৰি কৰিছে, আমি সেইকাৰণে আহিছোঁ বোলো। তাৰপিছত বোলো অৰ্ডাৰ কপিও আছে, আপুনি যদি চাই চাব পাৰে। তাৰপিছত বোলে নহ'ব, এইটো অৰ্ডাৰ কপিটো কোনে দিছিলে আপোনালোকে? আমাক অফিচৰ পৰা দিছে, জইণ্ট ডাইৰেক্টৰ অফিচৰ পৰা আছে, আপোনাক লাগিলে দিব পাৰিম মানে। সেইটো অৰ্ডাৰ মতে ডিউটি কৰিছোঁ, তাৰপিছত তেখেতে যাবলৈ নিদিয়ে। তাৰপৰা নিদিয়াৰ কাৰণে আমাৰ ছাৰে ক'লে নহয় এইটো কিয় যাবলৈ নিদিয়ে, ৱাকিং জ'ন কাৰণে যাব নিদিয়ে 7টা বজা নাই। কিন্তু এম্বুলেঞ্চখন জৰুৰী অৱস্থাত ওলাইছে, তাত ৰোগী আছে বা ৰোগী আছে দুজনী ছোৱালী ভৰিত ডুব পাইছে, আমি লৈ আহিছোঁ আৰু মোক কৈছে বোলে এনেকৈ এম্বুলেঞ্চ ভৰাব নোৱাৰে। মই বোলো নহয়, আমাৰ মাৰাথানটোৰ লগতে আমাক দিছে, কোনোবা কিবা কিবি হ'লে আমাক গাড়ীত উঠাই ট্ৰিটমেণ্ট চ্ৰিটমেণ্ট দিবৰ কাৰণে আমাক দিছে। তাৰপিছত তেখেতে ক'লে বোলে হেৰি নহয়, মই বোলো অৰ্ডাৰ আছে, বোলে মই কাৰো অৰ্ডাৰ নামানো, এইটো বোলে মোৰ ৰাস্তা। সেইটো আমি ভিডিঅ'ত দেখিছোঁ, এয়া মোৰ ৰাস্তা, দৰকাৰ হ'লে মোৰ কথা জইণ্ট ডিৰেক্টৰক ক'বা, মোৰ কথা জইণ্ট ডিৰেক্টৰক ক'বা। তাৰপিছত মই ক'লোঁ, ছাৰ আপুনি মোক চিনি পোৱা নাই, বোলো মই অমুকৰ ল'ৰা, এনেকৈ কৈছোঁ মই ছাৰক, কোনো পৰ্যায়ে মানে মানি নলয়। তাৰপিছত নমনা দেখি আমাৰ লগত ট্ৰেফিক আছিলে, ট্ৰেফিকক মাতি দিলোঁ, বোলো আমাৰ এম্বুলেঞ্চখন ৰাখি দিলে, এতিয়া আপোনালোক আহক। তাৰপৰা আহিলে, অহাৰ পিছত মানে হেৰি কৰিলে, তেওঁ ছুৰী এখন উলিয়াই লৈছে আমাৰ ডক্টৰক মাৰিবলৈ। আপোনালোকৰ এজন চিকিৎসক যেতিয়া তেখেতে ইয়াতে আছে, ডিউটি কৰিয়ে আছে, ছুৰী এখন উলিয়াই লৈছে মাৰিবলৈ। তাৰপিছত ধৰি মেলি ময়ো ধৰিলোঁ আৰু ট্ৰেফিকো ধৰিলে, ট্ৰেফিকৰ হাত কাটিছে, নাৰায়ণ বৰদলৈও হাত কাটিছে, নিজৰ হাত কাটিছে। এতিয়া আপুনি বা আপোনাৰ লগত যিজন চিকিৎসক আছিলে তেখেতে এজাহাৰ দাখিল কৰিলে। দাদা, আপুনি কিমান দিন ধৰি এম্বুলেঞ্চ চলাই আছে? মোৰ আজি 15 বছৰ চাকৰি। মোৰ মুজিবুদ্দিন নামে। খেন্দুক দেখি ৰান্ধে বাঢ়ে, খেন্দুক দেখি দুৱাৰ মাৰে, এই ধৰণৰ নীতি কিন্তু যোৰহাট আৰক্ষীয়ে ল'লে নহ'ব। হয়, নাৰায়ণ বৰদলৈ যোৰহাটত যথেষ্ট অৱদান আছে, যোৰহাটৰ সমাজ জীৱনত যথেষ্ট অৱদান আছে, নাৰায়ণ বৰদলৈ যোৰহাটৰ কাৰণে বহু কৰিছে, সেই কথা অনস্বীকাৰ্য। কিন্তু সেই বুলি নাৰায়ণ বৰদলৈয়ে যিকোনো মুহূৰ্ততে এটা ৰাজহুৱা পথ, এটা চৰকাৰী পথ নিজৰ বুলি দাবী কৰিব আৰু সেই পথত তেওঁ যি মন যায় তাকে কৰিব, এয়া কিন্তু কোনো কাৰণতে মানি লোৱা নহ'ব। এই যিটো পথৰ কথা উল্লেখ কৰি আছোঁ, যিটো পথক লৈ পাৰ্থ আমি বাতৰি সম্প্ৰচাৰ কৰি আছোঁ, এই পথটোৰে যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ যোৱা একমাত্ৰ জৰুৰীকালীন এটা পথ, প্ৰথম কথা। দ্বিতীয়তে, এই পথেৰে বায়ুসেনাৰ আস্থানলৈ যায়, এই পথে ৰৰিয়া বিমানবন্দৰলৈ যায়, এই পথে আন আন তেনেকুৱা ধৰণৰ বহু গুৰুত্বপূৰ্ণ ঠাইলৈ যাব লাগে। বহুকেইখন ইয়াত ব্যক্তিগত খণ্ডৰ নাৰ্ছিংহোমো আছে, গতিকে তাৰ পাছতো নাৰায়ণ বৰদলৈ দৰে এজন লোকে তেওঁ নিজে চিকিৎসা বৃত্তিটোৰ লগত জড়িত হৈ এনে কাম কিয় কৰিলে, সেইটো এতিয়া যোৰহাটবাসীৰ মাজত এটা ডাঙৰ প্ৰশ্ন হিচাপে থিয় দিছে। মই আকৌ আহিছোঁ দাদা আপোনাৰ ওচৰলৈ, আপুনি 15 বছৰ এনে অভিজ্ঞতা কেতিয়াবা সাক্ষী হৈছিল নে? নাই নাই, আজি প্ৰথম। আৰু যোৰহাটৰ ডক্টৰ চবেই চিনি পায়, মই সৰুৰ পৰা মানে মেডিকেলতে ডাঙৰ হয়, মোৰ দেউতাই চাকৰি কৰিছিলে, সেইকাৰণে চবেই চিনি পায়। আজিলৈকে মানে আজি ফাৰ্ষ্ট। আৰু আমি চিকিৎসকে কৈছে, তাকে কৈছোঁ ছাৰ বোলো আপুনিতো এজন বোলো চিকিৎসক, আৰু আপুনি এম্বুলেঞ্চখনৰ বিষয়ে আপোনাকনো কি বুজাম? আপুনিতো জানে এম্বুলেঞ্চখন য'তে ত'তে যায়, এম্বুলেঞ্চ ফায়াৰ ব্ৰিগেড এইবোৰ ক'তো মানে যিমান যি নহওক যাবতো লাগিব, ইমাৰ্জেঞ্চি কামত দৌৰা বস্তু। কিন্তু নাৰায়ণ বৰদলৈ নিদিয়ে মোৰ ৰাস্তাত নোৱাৰিবি মানে।
মোৰ ৰাস্তাটো পাৰ্থ, সেইটোৱে এটা ডাঙৰ প্ৰশ্ন হৈছে যে মোৰ ৰাস্তাত নোৱাৰিবি। নাৰায়ণ বৰদলৈক ব্যক্তিগত হিচাপে এই পথটো চমজাই দিয়া হৈছে নেকি? আজি এজাহাৰ দাখিল কৰা হৈছে, আপুনি চাওক কেইদিনমানৰ আগতে যোৰহাটত এখন খালী ৰোগী নথকা এম্বুলেঞ্চ এজন গৃহৰক্ষী জোৱানে ৰখোৱাৰ বাবে সেই এম্বুলেঞ্চখনক প্ৰসংগ কৰি এন কে টিভিটো বাতৰি সম্প্ৰচাৰ হৈছিল আৰু আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে টুইট কৰিছিল আৰু গোটেই বিষয়টোৰ তদন্ত ঘোষণা কৰা হৈছিল। সেই গৃহৰক্ষী জোৱানজনক তলব কৰা হৈছিল। তাৰ পাছত এজন চিকিৎসকে কৰা এই কাৰ্যত এখন এজাহাৰ দিয়াৰ পাছতো তেওঁক থানাৰ পৰা তেনেধৰণে যাবলৈ দিয়া হোৱাটো কিন্তু সচেতন লোকসকলে মানি ল'ব পৰা নাই। দ্বিতীয়তে বহুজনে ফোন কৰি মোক এই কথাটো উল্লেখ কৰিছে, মোক জনাইছে যে বাতৰিত উল্লেখ কৰিবলৈ তেওঁলোকে অনুৰোধ জনাইছে যোৰহাটৰ একাংশ সচেতন লোকে যে এই পথ ৱাকিং জোন হিচাপে আৰু থাকিব নালাগে। পূৰ্বতে হয়তো ঠাইৰ অভাৱ আছিল, কোনোবাই অনুমতি দিছিল, কিন্তু বৰ্তমান সময়ত এয়া ৱাকিং জোন হিচাপে এইকাৰণেই থাকিব নালাগে যে এইটো এটা অতি জৰুৰী পথ। মই আকৌ কৈছোঁ, এই পথে যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ যায়, এই পথে বায়ুসেনা চাউনীলৈ যায়, এই পথে ৰৰিয়া বিমানবন্দৰলৈ যায় আৰু বহুকেইখন ব্যক্তিগত নাৰ্ছিংহোমলৈ এই পথে যাব লাগে। আজি যি ঘটনা সংঘটিত হ'ল এয়া কিন্তু সমগ্ৰ যোৰহাটৰ বাবে এক লজ্জাজনক বিষয়। হয়তো চিকিৎসকগৰাকীয়ে মানসিকভাৱে কিবা কথাত ভাগি থাকিব পাৰে, সেয়া তেওঁৰ ব্যক্তিগত বিষয়, সেয়া সেই সন্দৰ্ভত তেওঁ পৰিয়ালে হয়তো মন্তব্য দিয়াৰ সম্ভাৱনা আছে বা দিব, বা নাৰায়ণ বৰদলৈ নিজেও বিষয়টো সংবাদ মাধ্যমৰ ওচৰলৈ আহিলে সেই কথাটো স্পষ্ট হ'ব। কিন্তু কথা হ'ল, এই যি কাম কৰিছে এয়া আপুনি মই নহয়, প্ৰতিগৰাকী সাধাৰণ লোকে জানে, সমাজ জীৱনৰ লগত জড়িত, যে এখন এম্বুলেঞ্চ ৰোগী থকা অৱস্থাত বাধা দিব লাগে নে নালাগে, আৰু যিটো বিষয়ক লৈ পেলাই আচলতে এই প্ৰশ্নসমূহৰ অৱতাৰণা ঘটিছে।